डायबिटीज। हाँ बस हाँ। तेर नाम तू की रे? मिली रे बस। मिली? हाँ बस। क्या सेने की सर? हाँ हाँ बस। मर लाया कर सवाले रे। हाँ रे बस।
வாய் உடலாம் மினி போரே ஆச்சோ. হেল্ল' মই চাৰুকান্ত লহকৰে কৈছোঁ ওৰফে চাকাল। আপোনাৰ ল'ৰাক ময়েই কিডনেপ কৰিছোঁ। যদি আপুনি আপোনাৰ ল'ৰাক লাগে তেন্তে আমাক 25 লাখ দিব লাগিব। টকা কেতিয়া দিব লাগে ঠাই আৰু সময় মই আপোনাক ফোনত জনাই আছোঁ। আপোনাৰ এটাই ল'ৰা, সেইটো মই ভালদৰে জানো। এইটো কথা যাতে বাহিৰত পুলিচ প্ৰশাসন বা অন্য লোকে গম নাপায়, নহ'লে আপোনাৰ ল'ৰাৰ মংগল নহ'ব। কথাটো ভালদৰে মনত ৰাখিব। হেল্ল' ভূঞা, মই বৰ বিপদত পৰিছোঁ, আপুনি মোক এটা সহায় কৰিব লাগে। অলপ আগতে চাকালে ফোন কৰিছিল, মোৰ ল'ৰাটো কিডনেপ কৰি নিছে। মই এতিয়া নিৰুপায় ভূঞা। কি, চাকালে কিডনেপ কৰি নিছে? কি কৰোঁ ভাবিয়েই পোৱা নাই। আপুনি চিন্তা কৰিব নালাগে ভূঞা, আপুনি চিন্তাই নকৰিব। মোৰ হাতত এটা পাৰ্টি আছে, নামটো তাৰ চলে। মই আপোনাক নাম্বাৰটো হোৱাটছএপত দি আছোঁ, আপুনি তেখেতক কণ্টেক্ট কৰক, আপুনি নিশ্চয় সুফল পাব, আপোনাক সহায় কৰিব। ধন্যবাদ ভূঞা।